প্ৰতিটো পুৱাতে পোহৰে জগাই দিয়ে প্ৰতিজন গোলামক। প্ৰতিটো ৰাতি এন্ধাৰে শান্ত কৰি তোলে প্ৰতিজন গোলামক। মই ৰাতি ভাল পাওঁ, ৰাতি কোনো কাৰো গোলাম নহয়, ৰাতি সহজ সৰল। চিগাৰেট তই মুক্ত মনে থোৱাবি। দিনত বোজা কঢ়িয়াই থকা ঠেলাখনেও জিৰণি লৈছে। কোনোবাৰ মুখত হৰিনামৰ ৰূপ আৰু কোনোবাৰ মুখত সুৰাৰ গণ্ডগোল। ৰাস্তাটো অলপ সকাহ পাইছিল। কুকুৰবোৰে চিঞৰি চিঞৰি স্বাধীনতাৰ গান গাইছিল। সময় 12 মান বজা, সকলো নীৰৱ। ৰাস্তাৰে এখন দুখন গাড়ী পাৰ হৈছিল। টোপনিত লালকাল সমস্ত দুনিয়া। গছবোৰ হাৰে আছিল যদিও নিমাত, আৰু তেতিয়াই ধৰ্ষিতা হৈছিল ৰূপা। তাই কণমানি, তাই হয়তো জনা নাছিল সহজ সৰল ৰাতি জন্ম হয় এজাক বীৰৰ। তাই চিঞৰিছিল পৃথিৱীৰ সকলোৱে গম পোৱাকৈ, কিন্তু দিনৰ ব্যস্ত গোলামবোৰ তেতিয়া গভীৰ নিদ্ৰাত। কাৰণ প্ৰতিটো পুৱাতে পোহৰে জগাই দিয়ে প্ৰতিজন গোলামক। ৰাতি কোনো কাৰো গোলাম নহয়। দিনৰ শান্ত বতাহ ৰাতি অশান্ত হৈ পৰে। সেই বতাহত এন্ধাৰে চিঞৰে, ময়ো গোলাম সময়ত, মোৰ ব্যস্ততা পৰিৱৰ্তনৰ, মোৰ অপেক্ষা পোহৰৰ। কাৰণ প্ৰতিটো পুৱাতে পোহৰে জগাই দিয়ে প্ৰতিজন গোলামক।